নমস্কাৰ দৰ্শকসকল আপোনালোক সকলোকে অমূল্যবাণীলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে যিকোনো কামত সফল হ'বলৈ ঘৰৰ পৰা ওলাই যাওঁতে কৰিবলগীয়া এটা বিশেষ সহজ কিন্তু শক্তিশালী উপায় আপোনালোকক আজি জনাবলৈ লৈছোঁ উপায়টো হৈছে বৃহস্পতিবাৰে তিনিশ গ্ৰাম হালধীয়া সৰিয়হ বজাৰৰ পৰা আনি ঘৰৰ ভিতৰৰ মন্দিৰত থৈ দিব বা পূজা স্থানত থৈ দিব দেওবাৰে তাৰ পৰা সৰিয়হখিনি উলিয়াই এটা চিচাৰ বাতিত ল'ব এতিয়া সৰিয়হ লোৱা এই বাতিটো ঘৰৰ ভিতৰৰ যিটো উত্তৰ পূব কোণ আছে সেই কোণটোত এখন টেবুলৰ ওপৰত থৈ দিব ঢাকি নিদিব চিত্ৰত দেখাৰ দৰে ৰাখিব লাগিব হালধীয়া সৰিয়হ ঋষিমনিৰ দ্বাৰা আশীৰ্বাদপ্ৰাপ্ত বাবে কোনো ধৰণৰ মন্ত্ৰগাই অভিমন্ত্ৰিত কৰাৰ দৰকাৰ নাই এতিয়া যিকোনো কামত বাহিৰলৈ যাওঁতে ইয়াৰ পৰা কেইটামান সৰিয়হ লগত লৈ যাব পকেটত লৈ যাব পাৰে বা মানি বেগত লৈ যাব পাৰে মনত ৰাখিব কামৰ পৰা যেতিয়া ঘৰলৈ ঘূৰি আহিব তেতিয়া কিন্তু সৰিয়হকেইটা ঘৰৰ ভিতৰলৈ নানিব ঘৰৰ বাহিৰতে কোনোবা গছৰ গুৰিত বা ফুলৰ টাবত দি আহিব বাতিত ৰখা সৰিয়হখিনিৰ যদি ৰং সলনি হোৱা দেখা পায় বা বেয়া হোৱা যেন দেখা পায় তেতিয়া বৈ থকা পানীত সেইখিনি দি দিব আকৌ পুনৰ নতুনকৈ পদ্ধতিটো কৰি ল'ব মনত ৰাখিব সৰিয়হখিনি হালধীয়া ৰঙৰ হ'ব লাগিব বৃহস্পতিবাৰে আনিব লাগিব আৰু তিনিশ গ্রামেই আনিব লাগিব তাতকৈ বেছি বা কম আনিব নোৱাৰিব অন্যবাৰেও আনিব নোৱাৰিব দৰ্শকসকল আজিৰ ভিডিঅ'ৰ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ